ঘৰ এটা ঘৰটোৰ কোঠা চাৰিটা এখন ৰাজ্যত আন চাৰিটা আকৌ আন এখনত পিছে কেনেকৈ 1979 মে জব ইয়ে বাউণ্ডৰী দেখনে আয়ে থে জব সে ওয়াই চে ঘৰ আধা ঘৰ আমাৰ মহাৰাষ্ট্ৰ মে বতা যা ৰহা আধা ঘৰ তেলেঙ্গানা মে জো আমাৰ কিচেন ৰুম হে ও তেলেঙ্গানা মে স্যার হয় এয়া উত্তম পাৱাৰৰ সেই বিশেষ ঘৰটো উত্তম পাৱাৰৰ পৰিয়ালটো থাকে ভাতৃৰ পৰিয়ালটোৰ সৈতে একেলগে এই ঘৰটো 12-13 জনীয়া এটা বৃহৎ পৰিয়াল পিছে ঘৰটোত উত্তম পাৱাৰ থকা কোঠা কেইটা মহাৰাষ্ট্ৰত ভাতৃৰ কেইটা আকৌ তেলেংগানা মাজেদি দুই ৰাজ্যৰ সীমাৰেখা পাৰ হৈ গৈছে অৱশ্যে তেওঁ জনোৱা মতে কোনো অসুবিধা নোহোৱাকৈয়ে ইমান দিনে চলি আহিছে जब हम दोनों भाई एक जगह थे अब डिवाइडेड हो गए तो चार रूम बड़े भाई के तेलंगाना में बता रहे और चार रूम मेरे महाराष्ट्र में बता रहे मेरा जो किचन रूम है वो तेलंगाना में बता रहे जेतिया हिमार समीक्षा होइसिल तेतिया तेउलुक कर्तृपक्ष जनाइसिल जे बाहगृहटुर आधा अंश पड़े महाराष्ट्र आधा तेलंगाना और तेतियारे पराय ए आजब नीतिरे चली आहिसे ए परियालटु ब्यूरो रिपोर्ट न्यूज 18 অসম নর্থ ইস্ট